কৃষ্ণ, আমি আজি পান বিষ্ণুর তো জম দিতে বিষ্ণু তো প্রশ্ন উত্তর দিব আপনার, আর তার লগতে আমি পান অজামিলর পূর্বজন্মর বর্ণনা, অজামিলর পূর্বজন্মর কথা আমি ইয়াতে পাম। কি কারণে অজামিলে সেই বেশিয়া রমণের সংগত জীবন পাঠ করব লগা হয় সেই বিষয়েও আমি পাম। ইয়াত আমি আজি পাম এনেকুৱা কিছুমান কথা যে সদাচারী হলেও কেতিয়াবা এনেকুৱা কর্মর বিপাকত পড়ে যাওয়া যায়, যার কারণে অজামিলর নিচিনা এখন সদাচারী পুত্রর আজি এই বিপর্যয়। এইবিলাক কথাকে আমাক ভগবতে বুঝাব বিচাৰে, ভগবতে আমাক বুঝাব বিচাৰে, এনেকুৱা কিছুমান কথা আমাক শিকাব বিচাৰে যে যদিহে আমিও কেতিয়াবা কিবা পাপ চক্রান্তত পৰি কিবা বিপর্যয়ত পৰিব লগা হ'ব পাৰে, কিন্তু সেনেকুৱা অৱস্থাত যাতে আমি এনেকুৱা কিছুমান কথা চিন্তা কৰি সেই বিপর্যয়ের পর হাত সারি থাকব পারো সেই পথবিলাক দেখাই দিব ভগবতে মানে চেষ্টা করে আছে। খুব সদাচারী মৃত্যু আছে অজামিল, বৃত্তিত তেও এজন পূজারী, বাপেকর কর্মসূত্রে বাপেকর লগত তেও সেই পূজার অংশগ্রহণ করে, বাপেকে পূজা করে আর অজামিল সেই আবর্জনমর অজামিলজনে সেই পুত্রজনে বাপেকে পূজার প্রয়োজনীয় যেখানে বস্তুর দরকার সেই সংগ্রহ করে দিয়ার কর্মখিনিত লাগি থাকে। সিদিনাখনের কথা, সিদিনাখনে বাপেকে কলে যে দৈক্যত লাগিব অরণ্য দা ফুল বা যিখিনি লাগে ফুল তুলসী দুপৰি বন আদি কৰি যিখিনি সম্ভাৰ লাগে প্ৰয়োজনীয় সেই সম্ভাৰখিনি তেওঁ আনিবৰ কাৰণে কোৱা হয়। পিতৃ আজ্ঞা শিৰত ধাৰণ কৰি লৈ তেওঁ সেই বস্তুখিনি বিচাৰি ওলাই গ'ল, বস্তুখিনি পালেও বিচাৰি যায় সংগ্ৰহ কৰি কুটি ভৰাই আহিবৰ বাটত এটা গৃহ দেখি সেই গৃহটোৰ কিৰি কিৰি তেওঁৰ চকুত পৰিলে এটা বিপৰীত দৃশ্য, যি বিপৰীত দৃশ্য তেওঁৰ চকুত পৰাৰ পাছত তেওঁ স্থিৰে থাকিব নোৱাৰা হ'ল। এই বিপৰীত দৃশ্যটো হ'ল এগৰাকী যুৱতীয়ে এগৰাকী পুৰুষৰ লগত কাম কেলিত লিপ্ত হৈ আছে, আৰু সেই কাম কেলিত লিপ্ত হৈ থকা সেই সমস্ত মানে অৱস্থা এই জেকা বিপ্ৰজনে দেখা পায়, কিছু কিছু কৰি তেওঁ আগবাঢ়ি গ'ল সেইফালে। তথাপি তেওঁৰ যিটো সদাচাৰ আছিলে সেই সদাচাৰৰ সদ ব্যৱহাৰ কৰিব তেওঁ বিচাৰিছিলে, এনেকুৱা তেওঁ ধ্যান ধৰিছিলে, চিত্ৰটো তাৰ পৰা আঁতৰি আনিব চেষ্টা কৰিছিলে, কিন্তু চিত্ৰটো তাৰ পৰা আঁতৰি নাহে যেন চিত্ৰটোৱে তেওঁ সেইফালে হাত ভৰিবলৈ মাতি আছে, আৰু সেইফালে কি লিখিলে তেওঁ দেখি আছে যুৱতীগৰাকীয়ে পুৰুষৰ ওপৰত কৰি থকা সেই ক্ৰীড়া সমস্তখিনি। এইবিলাক কথাৰ পৰা আমি কি বুজিব খোজোঁ বা কি আমাক বুজাব খোজে এই কথাখিনি আমি পদৰ মতে বিচাৰি চাই যাম। আমি এতিয়া পদৰ মতে আগবাঢ়ো। অন্তৰে তিনি দমদুহুতে বলে তুমি হবে তোমালোকৰ আগত আমি বা তোমালোকৰ প্ৰশ্নৰ কি সিদ্ধান্ত দিব পাৰিম,
আমি যিমানখিনি জানো তোমালোকক ক'ব চেষ্টা কৰিম। কি জানে বা যে তেওঁলোকে বৰদেহীয়া মানুহৰ কথাখিনি সম্পূৰ্ণভাৱে শুনা যাওঁ। তথাপি বচন পালি দেহে নজানো না কহো বিদ্যমান জানা জগতৰ যত মহাপূৰ্ণ তথাপি তোমালোকৰ বচনক মানি লৈ যেনেকুৱাকৈ আমি জানো তেনেকুৱাকৈ তোমালোকক কওঁ শুনাচোন। এই জগতৰ যত মহাপূৰ্ণ দেৱ সেই সমস্তৰে প্ৰমাণস্বৰূপ দেৱ সেই সমস্তৰে প্ৰমাণস্বৰূপ সেয়েহে বেদে বিহে দাক বুলি ধর্ম তাক যজ্ঞ জাগত পদ বেদর নিষিদ্ধ যত কর্ম মানে দানাহে বেদে কি করিব দিছে যজ্ঞ দান তপ জপ এই সমস্তকে কর্ম বুলি কয়। আর বেদে যি করিব বাধা দিছে বা করিব পৰা নাই সেনেকুৱা কর্মবিলাকে যোনে করে সেইটোৱে মহাপাপ। এতিয়া এই বেদে যিখিনি কৰিবৰ কাৰণে উচিত বুলি কৈছে সেনেকুৱাকে যজ্ঞ যাগ তপ জপ এইবিলাককে কর্ম বুলি কয়। যোনে ক'লে কথাষাৰ জমৰ গোটে আনফালে এনেকৈও ক'লে যে বেদৰ বিহি মানে বেদৰ নিষিদ্ধ যিমান যি কৰ্ম আছে সেই কৰ্মবিলাক কৰাটোৱেই মহাপাপ। গতিকে ডাঙৰ কথাটো হ'ল আমাক মাধৱদেৱ পুৰুষে আৰু এটা কথা কৈ দিছে বেদৰ বিহিত যত আছে ধৰ্ম সংহাৰত কবে হৰি নামৰ অতি আগে জানি যিটো নৰেহে নামৰ কীৰ্তন কৰে সেয়েহে পৰম সাধন কীৰ্তনটো কৈছে কথাখিনি আমাক সংশয় কৰিবৰ ঠাইয়েই নাই। মাধৱে পুৰুষে এনেকুৱাকৈ কথাখিনি কৈ দিছে নাম মহাশাস্ত্ৰত কি বেদে যিখিনি বিহিত ধৰ্ম আমাক দৰ্শাই সেই ধৰ্মখিনিক অধৰ্ম বুলি আমিও নাপাওঁ বেদেও কোৱা নাই মাধৱদেৱ পুৰুষেও কোৱা নাই। মাধৱদেৱ পুৰুষে এনেকৈ নিশ্চয় কিন্তু অলপ ক'লে যে এই সমস্ত কিন্তু হৰিনামৰ কীৰ্তন হৰিনামৰ দাসস্বৰূপ হৰিনামটো তেতিয়াহ'লে যদি বাকীবিলাক কীৰ্তন হয় হৰিনাম কি হ'ব মানে আৰু চাপৰ এনেকুৱা কীৰ্তন মানে দাস আৰু দাস মানে তেওঁ হৰিনাম মানে এনেকুৱা যুঁজ আছে আমাক। গতিকে বেদৰ বিহিত যত ধৰ্ম আছে সংসাৰত সমস্ত হৰিনামৰ যদি কীৰ্তন হয় আৰু সেই হৰিনামৰ কীৰ্তন বুলি জানি যিকোজনে কেৱল নামৰে কীৰ্তন কৰে সেইজনে যদি পৰম সাধনৰ হয় বাকীবিলাক কি হ'ব নিশ্চয় পৰম সাধন নহয়। মাধৱদেৱ পুৰুষে আমাক ধুনীয়াকৈ বুজাই দিলে। এতিয়া এইখিনিকে জানে কিন্তু জগৰ যিসকলে সেইখিনিয়ে জানে তাৰ পিছৰখিনি জগৰটোতে তাৰ পিছৰখিনি সেইদিনতকৈ গম পোৱা যায় এই বেদে বিহিত কৰি দিয়া কথাবিলাকৰ ওপৰত যদি কিবা এটা কথা আছে জগতে সেইদিনালৈকে নাজানে। জানিলে জগতে কেতিয়াও নাৰায়ণ নামৰ কীৰ্তন কৰাৰ পাছত সেই বিপ্ৰক শাস্তি দিব নিশ্চয়কৈ নকৰে। এই নাজানাৰ কাৰণেই জন্তুতে নাৰায়ণ নামৰ কীৰ্তন কৰাৰ পাছতো বিপ্ৰ অদামীলক শাস্তি দিয়াৰ ফলত তেওঁলোকৰ কেনেকুৱা অকৰ্ণা হ'ল নিজন ভক্তি কৰা হ'ল আমি এইবিলাক ইতিমধ্যে আগৰ পাঠত আমি আলোচনা কৰি আহিছোঁ। সেয়েহে তেওঁলোকে সেই বেদে বিহিত কৰি দিয়া যজ্ঞদান কপ জপতেই
ধর্ম বলে মানে আছে যে নারায়ণ নামৰ কীৰ্তন যে কেনেকুৱা বস্তু বা কেনেকুৱা মানে নারায়ণ নামৰ মহিমা কেনেকুৱা আশ্চর্যকৰ এই বিষয়ে তেওঁলোকে সিদ্ধান্তে গম পোৱা নাছিলে। কব আমাক আৰু কোনে বিহিত কততে আসরে এই দল পুনরন্ত বেদর নিহিদ্ধ করে যে পুনরে এই তো পাপি অত্যন্ত অত্যন্ত বেদর বিহিত মতে যে সদায় আচরণ করে সেইজনকে জন্মটিতে আমার পুণ্যবন্ত বলে কলে কথাকার আমার কোয়া নাই যদিও আমি শুনিলো কথাকার কৈছে বা বিস্তৃত যে বেদে বান্ধি দিয়া নিয়ম মতে যে সদায় আচরণ করে সেইজন পুণ্যবন্ত আর বেদে নিষিদ্ধ করে দিয়া মানে যে আচরণ করে সেইজন পাপী অত্যন্ত জ্ঞানখিনি কিমানতে কিনা পাব সীমাবদ্ধ নাথাকিলে নারায়ণ নারায়ণ করে মৃত্যু সময় চিঁড়ার পাশতো যেতে শাস্তি দিছে সিদিনালেকে জন্মদূতে নাজানে যে নারায়ণ নামের ঐশ্বর্যকর কেনা মহিমা সহসারীয় জাতির যেন ধর্ম তার বেদে দিয়া আছে যেহেতু বেদেহে প্রমাণ ধর্মর বেদর মহিমা চারিও জাতির এই চারিটা জাতি বলে কমতে কাপটা কোয়া হয়েছে আমি তো আগতে চাইছো কথাবিলাক জাতি আমার কর্মসূত্রে চারিটা ব্রাহ্মণ ক্ষত্রিয় বৈশ্য আর ক্ষুদ্র এই চারিও জাতির কিছু নীতি আকারে বান্ধি দিয়া ধর্ম আছে বেদে চারিটা জাতির চারিটা সীমার মাজত আবদ্ধ করে রাখিছে ক্ষুদ্রক রাখিছে উপরের তিনি জাতির সেবা করবর এইখানে তেওঁলোকৰ যোগ্য বৈশ্যক রাখিছে দেহা বেপার আদিরে ধন ভরাল তন্তিয়া করা তেওঁলোকৰ সেইখিনিতে সীমা ক্ষত্রিয়ক রাখিছে প্রয়োজন সাপেক্ষে দেশের বা জনতার রক্ষার অর্থে যুদ্ধ বিগ্রহ আদি করে অস্ত্র ধারণ করে জনগণক বা সেই সমস্ত বাকি আন্তর্জাতিক রক্ষা করা এইখিনি সীমা ব্রাহ্মণক সীমা দিছে যে তুমি তলর তিনি জাতি ব্রহ্মক চিনাকি করে দি জীবমূর্তির পদ দর্শা এইখানে ব্রাহ্মণর কর্ম সীমা এনেকে চারিটা সীমা চারিটা জাতি বান্ধি রেখেছে যদি তেনেকে থাকিলে হয় তেনেকে থাকিলে হয় যদি আজি ব্রহ্মক জানিবর কারণে আন তিনি জাতির নিশ্চয়কে যদি অধিকার দিয়া নাছিলে আর নাজানিলেও হয় এটা সেই সীমা অতিক্রম করেছে কোনে এই বান্ধি দিয়া সীমা অতিক্রম করে আমি আজি যদিও আমার আমার নিজ কোয়া হয়েছে যদিও আমার সমাজে ক্ষুদ্র বলে কয় ক্ষুদ্র বলে কলেও কিন্তু আজি আমি ব্রহ্ম আলোচনা লিপ্ত হয়ে আছি যদি বেদে বান্ধি দিয়া সীমা থাকিলে হয় আমি কিন্তু এই ব্রহ্ম আলোচনার আমি হয়তো এই আলোচনার বহি থাকা হল খোয়া পানি চাহ তামোল পানি থকার বহি থাকতে সীমার মাজত থাকিব লাগিলে কিন্তু এইখিনি আজি একদম হৈছে বেদ সীমা কারণ আজি সমাজে বুঝি পাইছে যে বেদে বান্ধি দিয়া নিয়মত থাকিলে সমাজৰ সেই চারিটা স্তর চারিটা স্তর থাকিব এতিয়া সমস্তই জানিলে সমস্ত ভগবানক ঘোষণা কৰিব পাৰে আৰু ভগবানক ঘোষণা কৰিবৰ কাৰণে জানিবৰ প্ৰয়োজনো নাই সম্পূৰ্ণ বস্তু সম্পূৰ্ণ পৰা বিগড়িত হয় নিজে ওলাই আহে যি নহওক আমি কথাখিনি ক'ব খুজিছোঁ কিবা কৈ আছোঁ কিবা যে জমৰটোতে নাজানে কাৰণে সেই সীমাৰ মাজৰ পৰা ব্ৰাহ্মণ পুৰুষ হৈ তেওঁ যেতিয়া সেই সীমা অতিক্ৰম কৰিব পাৰে আমি আহিম নাৰায়ণ নাম পোৱাৰ পাছতো যে সেইখিনি খণ্ডন যাব পাৰে নাৰায়ণ নামৰ যে ঐশ্বৰ্যকৰ মহিমা আছে
কেউ আমাকে হিন্দু নামকে না জানে। যিটো পৰমেশ্বৰ মহা মহন্ত পুৰুষ বুলি কোৱা হৈছে, ইয়াতে যে আমি নাৰায়ণ বুলি জানো, সেই নাৰায়ণেই ব্ৰহ্মা আদিক ৰহিছে, পালিছে আৰু সংহাৰ কৰিছে। সেই নাৰায়ণৰে প্ৰথম নিশ্বাসত দেৱ বাঢ়ি গৈছিল। আমি গম আমি নামত গাওঁ নহয়, জয় হৰি গোবিন্দতে আমি এই কথাখিনি পাওঁ যে তদু নাভি কমলক ব্ৰহ্মা ভূজা জাত, ভগৱন্তৰ নাভি কমলক ব্ৰহ্মাৰ সৃষ্টি হয়। তেওঁ কি কৰিলে, উদ্ধাৰিলে চাৰিলে প্ৰলয় জগত, প্ৰলয় জগতৰ পৰা চাৰিলে উদ্ধাৰ কৰিলে, উদ্ধাৰ কৰা তেওঁলোকে ক'লে বেটিনে আহিব পৰা ব্ৰহ্মাৰ নাকৰ নিশ্বাসৰ পৰা বেদ বাহিৰ হৈ জগত কৰিছিলে, মৎস্য অৱতাৰ ধাৰণ কৰি সেই বেদ তেওঁ উদ্ধাৰ কৰি আনিছিল। এনেকুৱা কথা আমি পাওঁ, উদ্ধাৰ কৰি ব্ৰহ্মা দিছিলে যে সেই নাৰায়ণৰ প্ৰথম নিশ্বাসত বেদ উপদিছিলে, সেই বেদেই স্বাৰ্য জাতিক এনেকৈ সীমাৰ মাজত আবদ্ধ কৰি ৰখা কথাখিনি জন্মতি আমাক ক'লে। অহ বেদে বিহেৰাক জানিবা সকলে, কৃষ্ণৰ একে আজ্ঞা বাণী, তাক ভংগ কৰেহে বিষু মহাপী, তাকে কৰোঁ দণ্ড আনি। এই বেদে যিখিনি কৰিবৰ কাৰণে অধিকাৰ দিছে সেইখিনি জানিবা কৃষ্ণৰে আজ্ঞাবাণী, সেই কৃষ্ণৰ আজ্ঞাবাণী বা নাৰায়ণৰ আজ্ঞাবাণী যিজন মহাপাপীয়ে ভংগ কৰে আমি তেওঁকে এনেকুৱাকৈ ধৰি বান্ধি আমি দণ্ড দিওঁ বা শাস্তি দিওঁ। হেনবা বুলিয়া ইটো বিহিতে পাপ কৰিলে কিমতে দেখা, আছে চৈধ্যজন সাক্ষী মনুষ্যৰ শুনা দেউতাৰলে। হয়তো তোমালোকে ভাবিবা যে এই বিদ্ৰোহী এনেকুৱা কি পাপ কৰ্ম কৰিলে যাৰ কাৰণে তোমালোকে এনেকুৱা শাস্তি দিছা, অহুনা তেওঁ কি কৰিছে আনে নেদেখিলেও চৈধ্যজন সাক্ষীয়ে কিন্তু দেখি আছে, এই চৈধ্যজন কোনটো নহয় আমি তাৰ তোমালোকক বৰ্ণনা কৰি কৰিলোঁ। অহুনা আমি নামত যাওঁ, ভিতৰত যাওঁ যে তুমি মোক ভাবা মই তোমাক কৰিলোঁ, চৈধ্যই সাক্ষীক ভাঙিবাৰ কোনো উপায়, চৈধ্যসাক্ষীক ভাঙিবৰ কিবা উপায় আছে জানো, চৈধ্যসাক্ষীয়ে আমাক দেখি আছে আমি কি কৰি আছোঁ কি কৰি থকা নাই, সেই চৈধ্য সাক্ষীনো কোনো নামটো নাজানো, আমি কওঁ সেই গাঁৱৰে নামত চৈধ্যজন সাক্ষীয়ে আমাক দেখি আছে বা কিবা কৰি আছে, এইখিনি অনুভৱ আমি নকৰোঁ। ইয়াতে এটা কথা বহুত শুনিলোঁ আমাৰ যে মাধৱদেৱ পুৰুষে আশা পুৰুষসকলক ক'লে তোমালোকক এটাকে কল দিম, তোমালোকে এই কল এটা নিজৰে নিজৰ ভাৱৰ কলটো আন কোনেও নেদেখাকৈ কোৱা, আন কোনেও নেদেখাকৈ কোৱা। সকলে কল এটা হাতত লৈছে আৰু কোনোবাই এই দৰজাৰ চকুতে হওক বা ক'ৰবাত তেনেকুৱাকৈ আমি নেদেখা ঠাইত দুটাই কল কথাই আহিছে, এজন উপায় নহয় তেওঁ কলটো লৈ ঘূৰি ঘূৰি আছে, ক'ত খাবলৈ দিয়া কলটো হাতত লৈ আছে ঘূৰি ঘূৰি, তেওঁ মানে খাবৰ ঠাই পোৱা নাই, বিচাৰি বিচাৰি তেওঁ ঠাই নাপালে, নাপায়
জানিও গোটা দিকে ঘুরবে তোমার খাব নয়, কিয় আপনি কোথায় তুমিও নেদেখা খাব লাগে, মই এতিয়া মানুষ বা কিনা দিব নেদেখাকে খাবই নিদি তুমি সাক্ষী চৈধ্য জন যদি বাহিনী এইবিলাকেতো মোৰ লগতে আছে, মই তেওঁলোকক গোপন কৰি কলটো কেনেকৈ খাওঁ, তেতিয়া কৈছিলে তোমাৰ শিক্ষাই হৈছে শিক্ষা আৰু চোৱা তেওঁক মই তোমালোককে সেইকাৰণে অলপ বেছি গুৰুত্ব দিওঁ, তোমালোকৰ কলটো দুটা দুটা ঠাই আহিলা তোমালোকৰতো এইখিনি অনুভৱ নহ'ল যে কলটো খাই থাকোঁতে চৈধ্যজন সাক্ষী কোনোবাই তেওঁলোক দেখি আছে, তুমি চোৱা তেওঁক গুৰুত্ব মই কিয় বেছিকৈ দিওঁ সেইটোৱে তোমালোকৰ যি অভিযোগ আছিলে আজি তোমাৰ পৰা তেওঁ তোমালোককে অলপ অভিযোগিত পেলে সেইকাৰণে মই বুজি পাই তেওঁক গুৰুত্ব বেছিকৈ দিওঁ। এই কথা হয় চৈধ্যজন সাক্ষী বুলি কৈছোঁ আমি, এই চৈধ্যজন সাক্ষী এতিয়া সময়মতে বিষ্ণুপুৰক চিনাকি কৰি দিব, যাৰ যোগেৰে আমিও জানিম সাক্ষী চৈধ্যজন গুৰুত্ব হয়। আকাশয়গণি সর্বমন্ত দিন রাতি আলো জলবায়ু ধর্ম মোহি এই সূর্য হাতি দেবে আদি দিহ শশী মানে চন্দ্র সূর্য মন্ত্র নামে সূর্য আকাশ ভূমি স্বর্গ মৈত্র দিন রাতি সময় পানি বায়ু ধর্ম আর এই পৃথিবী এই চৈধ্যজনে আমার বৃষ্টি আছে, আমিনো আনক নেদেখাকে কিবা কৰিছোঁ চৈধ্যজনে আমার বৃষ্টি আছে, এই চৈধ্যজনের কোনোবা এজন তো নিশ্চয় নেকি মহাদৈব্য পাপ কৰি গলে মোক নেদেখিলে একো দনে আপোনাৰ ঠামত থাকি ধৰ্ম ৰাজা সমস্ত দেৱনে মহা গোপনীয় কৰ্ম যিখিনি কৰ্ম দেখাকে কৰিব নোৱাৰি সেইখিনি কৰ্ম কৰি উঠিও সাধু আমি অকণি কোনোৱে দেখিলে যে কিবাকেহে আৰু কামটো কৰি আছোঁ আৰু দেখিলে বা কি অৱস্থা হ'লে হৈ কোনেও নেদেখিলে বাৰু বাচিলো ৰক্ষা কৰিলোঁ, কিন্তু ধৰ্মৰাজে বুলি কৈছে ইয়াতে ধৰ্মৰাজ বুলি কওঁতে যম যমৰ কথা কোৱা হয়, যমত ধৰ্মৰাজ কয় ধৰ্মৰাজে আৰু এনেকৈ ইজনৰ পিছে পিছে ঘূৰি ফুৰিব নালাগে, তেওঁ নিজৰ থানতে বহি সমস্তকে জানে কোনে কি কৰি আছে বা কি কৰি থকা নাই, আৰু দেশে কাৰণেই যম দুখীয়াজে ক'লে এনেকৈ বিষ্ণুপুত্ৰ হয় আমাক পাঞ্চন্ত পাপয় অনুসাৰে কৰো দণ্ড ধৰি আমি অনুক্ৰমে হবে ভূতায় যাতনা আছে কৰ্মিত প্ৰাণী, সেনেকে ধৰ্মৰাজে নিজৰ স্থানতে থাকি সমস্তখিনি জানে বা দেখে আৰু সেইকাৰণে সময়ত তেওঁ আমাক এনেকুৱা পঠাই দিয়ে কি ধরনের পাপ করে সেই অনুসারে দণ্ড দিবর কারণে আমাক পঠাই দিয়ে আর আমি তেওঁর আজ্ঞা পালন করি এদিকে আহি সকলকে ঘড়ি বান্ধি লই যাই কর্ম অনুসারে শাস্তি দিয়ে পাতকে কে নিচিনি আত্মাক সদায় জীৱৰ দেহত কৰে সন্ধান, ভাবি লওঁ আমি বুজি পোৱাৰ মাজতে আমাৰ মনে বিবেকে আলোচনা কৰি কিছুমান এনেকুৱা কৰ্ম কৰোঁ যিখিনি কৰ্ম আমি পূৰ্ণ হ'ব বুলি ভাবিয়ে কৰোঁ, কিন্তু কৰ্মখিনি কৰোঁতে আমি নাজানোৱেই যে সেইখিনি কৰ্ম কৰিব যাওঁতে আমাৰ কিবাতে পাপো তাতে হ'ব পাৰে উপজিব পাৰে, যিহেতু আমাৰ জ্ঞান কম জ্ঞান কম আমি আত্মাৰ কাৰণে আজিলৈকে কিবা কৰিছোঁনে বাৰু, যে এইটোৰ কাৰণে ৰাতিপুৱাৰ পৰা আজিয়ে চিন্তা কৰোঁ আমি যে এইটোৰ কাৰণে ৰাতিপুৱাৰ পৰা আমি কিমান কি কৰি
এই যে আত্মাটোৱে আমার ভিতরত পরমাত্মার অংশ, আত্মাটো আমার ভিতর সোমাই আছে, যার কারণে আমি লড়াচর করে এনেকে কথা বতরা করে এনেকে হাই ধেমালি করে খোয়াবিলা করেছিল চলিব পারিছিল, কিন্তু সেই আত্মাক আমি চিনি নাপাও। সদায় আমি আমার দেহটোকে আমার দেহটোকে দেহটোৰ যত্নতে আমি থাকোঁ। দেহটো যত্ন কৰিব মানা কৰা নাই, কিন্তু দেহটো না যত্ন নকৰিলে দেহটো বেমাৰী হৈ যাব, অসুস্থ হৈ যাব। দেহটোক যেনেকৈ যত্ন কৰোঁ তাৰে কিঞ্চিতো যদি আমি আত্মাটোৰ কাৰণে যত্ন কৰিলোঁ, সেই কিজানিব আত্মাটোৱে সৰ্বতি পায়ে, কিন্তু এইখিনি আমি কৰিব নাজানো। আগতে কোৱা কথা এষাৰ আমি ক'ব খুজিছোঁ তেতিয়া, যে আমি সকলে এটা সীমাত আবদ্ধ হৈ থাকোঁ, এইটো কি উপাৰ্জন, উপাৰ্জন লাগিব, নাকক লৈ দুজন ল'ৰাক লৈ বা আমাৰ নিজকে লৈ চাৰিটা পৰিয়াল, চাৰিটা প্ৰাণী, সেই চাৰিটা প্ৰাণীয়ে খাই পিন্ধি থাকি থাকিবৰ কাৰণে আমাক উপাৰ্জন লাগিব। কিন্তু সেই উপাৰ্জনখিনি আমাক সেই চাৰিটা প্ৰাণীকে লাগিব, চাৰিটা প্ৰাণীৰ ভিতৰত সোমাই থকা চাৰিটা জীৱক আমি উপাৰ্জন কৰি দিয়া, এইখিনিৰে এক কিন্তু মানে তাক নদীও নালাগে। ভাবকচোন কথাষাৰ, উপাৰ্জন শব্দটো আমাৰ অতিকে প্ৰয়োজনীয়, কাৰণ উপাৰ্জন নাথাকিলে এই চাৰিটা প্ৰাণী আমি খাই লৈ বৰ্তি থাকিম কেনেকৈ, খাই পিন্ধি থাকিব লাগিলে উপাৰ্জন লাগিব, কিন্তু সেই উপাৰ্জনখিনি এই শৰীৰ চাৰিটাক লাগিব, শৰীৰৰ ভিতৰত সোমাই থকা সেই জীৱ আত্মাই ইয়াৰ এক ৰতিও নালাগে। জীৱ আত্মাক লাগিব কি এতিয়া, জীৱ আত্মাই কি বিচাৰে আমাৰ পৰা, আমি শব্দটো ভাঙি দিলে গম পাম, উপাৰ্জন, উপাৰ্জন শব্দটো যদিও এটা শব্দ হৈ আছে, ইয়াত দুটা শব্দ কিন্তু যোগ হৈ আছে, উপ যোগ অৰ্জন, এইটো উপ অৰ্জন, তাৰমানে সকলো বস্তুৰে এটা উপ থাকে, যেনেকৈ সভাপতি উপসভাপতি, সভাপতিৰ যিখিনি কৰ্ম তেওঁৰ চলিছিল যিখিনি মূল্য উপসভাপতি সেই এঘাৰজন সদস্যৰ মাজত এজন সদস্যৰ নিচিনা থাকে, তেওঁ মিটিঙত নাহিলেও মিটিং হৈ থাকে, তেওঁ খবৰে নাজানে, নামেই নাজানে, বহুতে উপসভাপতি উপসভাপতিৰ নামেই নাজানে বহুতে, গতিকে এই উপ শব্দটো এনেকুৱা। এতিয়া আমি ক'ব খুজিছোঁ কি, যদি এইটো উপ অৰ্জন তেতিয়াহ'লে আচল বস্তুটো হ'ল অৰ্জন, অৰ্জন আৰু উপ অৰ্জন, শৰীৰৰ কাৰণে প্ৰয়োজনীয় সমস্তখিনি বস্তুৱে উপ অৰ্জনৰ মাজত সীমাবদ্ধ, যে অৰ্জন কৰিব লাগিলে যিখিনি কৰিম সেইখিনি আচল, আৰু সেই আচলটোকে আমি ভুগিয়ে আজিও পোৱা নাই, সেই আচলটো হ'ল অৰ্জন, আৰু অৰ্জনটো আমি চেষ্টা কৰিছোঁ এই চাৰিটা বজাৰ পৰা পাঁচটা বজালৈকে এই এক ঘণ্টা সময়ত যদি আমি কিবা অৰ্জন কৰিব পাৰোঁ, যিটো জীৱৰ প্ৰয়োজন সেইটো হ'ল ভগৱন্তৰ ভক্তি, জীৱনৰ মনুষ্য হিচাপে আমাৰ আচল অৰ্জনটো হ'ল ভগৱন্তৰ ভক্তি, যিটোৱে পথ বিচাৰি নাপায়। আমি সুৰেখা বৰ্তনৰ প্ৰভু জগন্নাথ নামৰ সেই কীৰ্তনটো আমি গাওঁ, সেই চৈধ্যই ভুৱনে এই জীৱনটোৱে ক'ত যোৱা নাই, কেতিয়াবা কীট পতংগ, কেতিয়াবা মনুষ্য, কেতিয়াবা জীৱ জন্তু, কেতিয়াবা স্বৰ্গ, কেতিয়াবা নৰকত, এই জীৱনটো চৈধ্যত এনেকৈ এখন ঠাই নাই বোলে, যিখন ঠাইত থাকি জীৱনে একবাৰকৈ ঘূৰি পোৱা নাই, কিহৰ কাৰণে আহিল যোৱা বস্তু বিচাৰি পোৱা নাই, যোৱা বস্তু বিচাৰি দিব একমাত্ৰ উপযুক্ত আমিবিলাক, আৰু সেই আমিবিলাকে যদি উপাৰ্জনত লাগি থাকোঁ, উপাৰ্জনৰ শৰীৰটোৰ কাৰণে জীৱটোৰ কাৰণে অৰ্জন, যদি আমি আজি এই মুহূৰ্তত চেষ্টা কৰিছোঁ নাজানো, সেইকাৰণে কৈছে নিচিনি আত্মাক সদায় জীৱৰ দেহত কৰে সন্ধান। আমি দেহটোকে মই জ্ঞান কৰি দেহটোৰ কাৰণে যিমান যত্ন কৰোঁ, এই দেহটো চলাই থকা জীৱটোৰ কাৰণে আমি কিন্তু নাজানোৱেই। সহায় আপোনাৰ অকণে আপোনাৰ হাত বান্ধে নদানে মই কৌ পাই কোটি কোটি জন্ম সংহাৰক ভ্ৰমে যাতনা ভুন্ধি সদায় নিজৰ কৰ্মৰ ফলে নিজকেই বান্ধে।
পায় না জানে, বিচয় না পায়, কৌটি কৌটি জন্ম এনেকুৱাকে সংসাৰত ভৰি থাকি সদায় কিবা এটা যাতনা ভোগ কৰি থাকোঁতে আমাৰ জন্মবিলাক পাৰ হৈ যায়। কৃষ্ণ সুধিছিলে ধৃতৰাষ্ট্ৰ, হে কৃষ্ণ মই মোৰ এশ জনমলৈকে ক'ব পাৰোঁ, মই ঘৰত তেতিয়াহে এশ জনমলৈকে ক'ব পাৰোঁ, আৰু এই এশ জনমত মই কোনো দিনে কোনো কাম কৰ্ম কৰা মোৰ মন নকৰোঁ, তেনেহ'লে মই কিয় জীৱনটোত অন্ধৈ থকা পৰা হ'ল, এশটাকে সন্তান মোৰ সম্পৰ্কীয় মৃত্যু হয়, এই দুখখিনি মই কিয় পাবলগা হ'ল। তেতিয়া কৃষ্ণ কৈছিল যেতিয়া হা তুমি এশজন হৈ জানো, তাৰ ওপৰতো তুমি নাজানো, গতিকে জীৱৰ কৰ্মফলে এশ নহয় হাজাৰ জন্মলৈকে টানি থাকে। আমি আগতে কৈছোঁ যে আমাৰ কৰ্মফল, কৰ্ম বাসনাৰ যি আগৰুৱা বাসনা সেইবিলাক আমাৰ দম হৈ থাকে, আগৰ জন্মবিলাক আমি জাতিস্মৰণ নহয় কাৰণে নাজানো, এই জন্মতটো আমি চিন্তা কৰিব পাৰিম, এই জন্মত আমি আজি অহাকালি অহা পৰহি অহা বছৰ তাত কি পিছৰ বছৰ এইটো কৰিম সেইটো কৰিম সেইটো কৰিম সেইটো কৰিম আমাৰ কৰ্ম তালিকাখনৰ বাসনাবিলাক পাতি হয় গৈ নাযাব জানো, বা এই কৰ্ম যিবিলাক কৰিছোঁ এই কৰ্মৰ ফলবিলাক আমাৰ জমা হৈ নাছে জানো, ঠিক তেনেকৈ তুমি আমি ওপৰৰ জন্মতো এনেকুৱা কিবা আছিলোঁ, এই আধুনা বাসনা কৰি অহা কৰ্মৰ আধুনা ফল এইবিলাক ভোগ কৰিবৰ কাৰণে আমাৰ আমিয়েতো ভোগ কৰিব লাগিব। এইকাৰণে কৃষ্ণ কৈছিলে তুমি তোমাৰ এশজন হৈ যাবা, জাতিস্মৰ আছিল তেওঁ, তোমাৰ এশ জনমৰ আগৰ জন্মৰ কথা মই তোমাক কওঁ তুমি, যিহে এশ জনমৰ আগতে তুমি ৰজাই আছিলা, ৰজাই আছিলা তুমি, তুমি মহা ধাৰ্মিক ৰজা আছিলা, মহা ধাৰ্মিক, তোমাক মই এতিয়া বুজাই পাইছোঁ শুনা, তোমাৰ দেশৰ সৈন্যবিলাকৰ গাবিলাক বজাই আমাক এনেই ৰাখিলে, আমাৰ হাতত বন্দুক বাৰুকো আছে, যিবিলাক যুদ্ধ কৰাৰ অস্ত্ৰ শস্ত্ৰবিলাকো আছে, ৰজা যদি এনেকুৱা ধাৰ্মিক হয় তেওঁতো আৰু তাকো হিংসা নকৰে, যুদ্ধ বিগ্ৰহৰ প্ৰয়োজন নাথাকে, আমাক ৰাখিছে বাকী এইবিলাক ব্যৱহাৰ কৰিব নাপালে আমেৰিকাৰ ধৰ্মসংগীতবিলাকৰ কথা আছে, যুদ্ধ নকৰে মানে এদিন বিয়া কৰিব যাব পাৰে, ঘৰ ধৰ্মবিলাকৰ অলপমান ব্যৱহাৰ হ'ব, উতৰিলে ৰজা মহাৰাজ আমি বহিয়ে থাকিলোঁ দেখো, এদিনতো আমি ধৰ্মত যাই বিয়াকে কৰিব পাৰোঁ, এই সৈনিকবিলাকৰ এনেকুৱা মনৰ কথা শুনি ৰজাকে ঠিক আছে দিয়া দিনবাৰ এটা কৰা, দিনবাৰ কৰিব কৰাৰ লগে লগে আৰু সৈনিকবিলাক কোনে পায়, দিন কৰিলে আয়োজন কৰিলে আৰু কোনোবা এটা দিন কৰি ল'লে যিমান দিনে আমি মৃগয়া কৰিব জানো, সৈনিকবিলাকে মনৰ উৎসাহত মৃগয়া কৰিব গৈছে, ৰজাৰ পৰা ধাৰ্মিক ৰজাৰ পৰা এইবিলাকৰ উৎসাহ নাই, কোনো শিকাৰ কিতা তেওঁ তাৰ অৰণ্যত এনেকুৱা দেখিলে যে পক্ষীৰ কিল বিলনি সৰবৰত মানে জলচৰ চৰাইবিলাকৰ কিলি কিলি পহুবিলাকে জুম পাতি জুম পাতি আনন্দ কৰি আছে, অৰণ্যৰ যিটো বনৰ যিটো পৰিৱেশ এইবিলাক দেখি তেওঁ কেৱল বাঘ সুন্দৰ বাঘ সুন্দৰ বুলি ঘূৰি ঘূৰি চায়ে থাকি ইফালৰ পৰা সিফালে সিফালৰ পৰা সিফালে, সৈনিকবিলাকে আৰু কোনোবাই মৃগ খেদি কোনোবাই কিবা কৰি বহুত দূৰলৈকে চিকাৰ কৰি কৰি গুচি গ'ল, তেওঁ চাই থাকোঁতে পাহৰিয়ে গ'ল তেওঁ আছে ক'ত, অৰণ্যৰে কোনোবা সুন্দৰ দৃশ্য দেখা পাই তেওঁ মোহিত হৈ থাকে আগত গৈ থাকিল, যে তেওঁ ৰজা যদিও তেওঁতো বাট চিনি নাপায়, সৈনিকবিলাকো পহুলৈকে গুচি গ'ল, কি হ'ল এতিয়া সেনেকৈ ঘূৰি ঘূৰতে সৈনিকবিলাকো লগ নাপায় নাপায় সন্ধিয়া হ'ল সেই অৰণ্যতে, সন্ধিয়া হ'ল আন্ধাৰ নামি আহিল, ৰজাৰ পৰিৱৰ্তী এতিয়া এজোপা গছৰ তলত বহি ল'লে, এজোপা গছৰ তলত বহি লৈ ৰাতিটো তাতে পাৰ কৰিম বুলি থাকিলে, যিজোপা গছৰ তলত বহিছিলে ৰজা সেইজোপা গছতে আছিল এহাল পক্ষীৰ বাস, মাইকী পক্ষীটোৱে মতা পক্ষীটোক কৈছে যে এই আমাৰ যে গছত
প্রথমতে বহি আমার ঘরতে সেইজন আলহী আহিছে, তেওঁ অন্য নহয় আমার দেশরে রজা, গতি আমার দেশের রজা আর দেশতে আমি বাস করো যেহেতু আজি কিনা বিপদ পড়ছে আমি সেবা করার দরকার। প্রথমতে তুমি একটা কাম করা, তেওঁ খুব ঠান্ডা পাই আছে, তুমি তেওঁকে ভিড় সংগ্রহ করে দিয়া, রাতে মতা পক্ষে উড়ি যায়, ধোঁয়া অনুসরণ করে যায়, অলপ খাই পড়া তুমি অলপ ঘুরি যায়, মানে দুটা পরিয়ে কুকুরা উলিয়া আহি রজার সম্মুখ দি করে তুমি পাঁচ বোন সংগ্রহ করে দিলে তা দিবা। রজায় দুই পায় পাঁচ বোনখিনি সংগ্রহ করে দিলে তা উপর হলে বাহিরের যে ক্ষমতা সেটা নাইকিয়া হল, কিন্তু ভিতরতে তোর ভোগ লাগিছে এটা সেই ভোগখিনি নিবারণ করে কেনকে মাইকী পক্ষীটোয়ে কলে যে আমি গম পাওয়া মানে মানুষে পক্ষীর মাংস খায়, গতি তুমি আমার পোয়ালি এটা চাবা, মই যাই তেওঁর খোৱাৰ কাৰণে নিজকে অৰ্পণ কৰিম। মতা কৰি বোলে তুমি মা মাতে সন্তানৰ যিমান যত্ন ল'ব বাপেকে নোৱাৰে, মাইকীটোৱে বোলে তুমি মোৰ স্বামী, তুমি হেৰাই গ'লে মইতো বিধৱা জীৱন যাপন কৰিব লাগিব, তাৰপিছত কেনেকুৱা কেনেকুৱা কথা দুজনমান আলোচনা তথাপি কিন্তু মতা পক্ষীটোৱে আহে তুমি মা মাকে সেই সন্তান কৰাৰ ক্ষমতাটো যত্ন ল'ব পাৰে, মই যাম আহিম এই পুখুৰীতে আহিও ৰজাৰ সন্মুখত পৰিম, পৰাৰ যুক্তি হ'ল ৰজা এতিয়া পুখুৰী ধৰি খাওঁ, ভোকে নামানে ভেদ নামানে ভোকে, ভোকত বোলে বান্দৰে নিজে পোৱা দিব পাৰে কথাটো শুনিছোঁ নাজানো, মই ভোকটো এনেকুৱা বস্তু, এতিয়া কি হ'ল ৰজাৰ মনত চিন্তা আহিল, বাপেকটো আহিল এনেকুৱা ওপৰৰ ফালে কাম আহিলে সৰু সৰু পোৱালি কি বিলনি, এতিয়া কৈছে কি সেই পক্ষীটো একদম সৰেৰে বিন্ধাই ৰাখি দিলে কৃষ্ণ তুমি মোক কি ক'ব আহা, ধৰ্ম কৰা নহয় তথাপি প্ৰবৃত্তি নাই,
কর্ম ধর্ম বুলি কবা কর্ম কাকর্ম জানো তথাপি মোৰ এইফালে ধাউতিটো কম নাই মোৰ ধাউতিটো অধর্মতো নির্বৃতি নহয় অধর্মও মই জানো কাক কোৱা হয় তাকে মই এৰিব নোৱাৰো কিয় অর্জুনৰ বা তুমি হৃদয়ত বেলেগ কোনোবা আছে আৰু মোৰ হৃদয়ত বেলেগ কোনোবা আছে নেকি নিৰ্দিষ্ট হলে তুমি যেনে কৰো আহাছা নেকি সেই বিশেষকে কৰিবতে নাই সেনেকুৱাই কৰি আছো ইয়াত মোৰ বা দোষ কি আমি ভাবোঁ যে ভগৱানে আমাক কৰিব দি আছে আমি কৰি আছো ভগৱানে আমাক কৰিব নিদিয়ে ভগৱান দিয়াত আছে যদিও ভগৱানে কি কৈছিলে হে দুৰ্যোধন নিজৰে খুৰাৰ ল'ৰা ভাইসকলৰ লগত তোমাৰ কিয় তেওঁলোকক পাঁচখন গাঁও দিয়া শান্তিৰ বতৰা লৈ গৈছিলে শান্তি যেনে যাওঁ যায় বুজাই মেলাই শান্ত কৰিব গৈছিলে তেতিয়া কৈছিলে পাঁচখন গাঁও কিয় বেজিৰ আগত অহা মাটিখিনিও মই সিহঁতক নিদিওঁ আৰু কৃষ্ণ তুমি যদি বৰ বেছি কিনিব নোৱাৰা তোমাকে যদি ইয়াত বান্ধি কোৱা কৃষ্ণকে জানো যেনেকুৱা গতিকে ভগৱন্ত যিটো শক্তি সেই শক্তিটো তেওঁলোকে এইবাৰো চলি নাপালে হয় আপোনাৰ অকলে আপোনাক বান্ধে নজানে মূৰ্খ উপায় কোটি কোটি জন্ম সংসাৰতে ভ্ৰমে যাতনা বুজি সদায় এই নিজৰ যিখিনি নিজে কৰি অহা কৰ্ম সেই কৰ্মৰ ফলখিনি আনে নাপায় ৰত্নাকৰ বৈশ্যক কৈছিলে ব্ৰহ্মাৰ নাৰদে ব্ৰহ্মানাৰদে ব্ৰহ্মানাৰদ হৈ যোৱা নাছিলে বেলেগ ৰূপত কৈছিলে তাতে যাই কৈছিলে হে ৰত্নাকৰ তুমি যে এইবিলাক অন্যায় কৰ্ম কৰি আছা কিয়নো কৰা এইবিলাক তোমাৰ এই কৰ্মবিলাকৰ ফল কোনোবাই ল'ব নেকি কোনেও নলয় গোটেইখিনি তুমিয়ে ভোগ কৰিব লাগিব ৰত্না কৰিবলৈ কিয় নলব দেউতাই মোক ইমান মৰম কৰে মায়ে মোৰ ইমানেই মৰম কৰে মাক নিশ্চয় ল'ব আৰু মোৰ ভাৰ্যাতৰ কথা ক'বই নালাগে তেওঁ মোৰ অৰ্ধান কিনি তেওঁ মই যেনেকৈ কওঁ তেনেকৈ কৰে ল'ৰা ছোৱালীজনে মোক দেউতা দেউতা কৰিয়ে থাকে সকলোৱে ইয়াৰ ভাল পাব তুমি সুধি আহাচোন ৰত্না কৰি মানে মই সুধিব গৈছে তেওঁক পলাব পাৰা মই সুধিব পাৰি তহঁতে পলাবি তুমি নপলাওঁ তুমি আমাক বান্ধি ধৰিবা বান্ধিলে বান্ধি সুধিব গ'ল অথবা দেউতাকো সুধিলে দেউতাকে বোলে দেউতা এই মই যে এই অন্যায় কৰ্মবিলাক কৰি তোমালোকক ভৰম পোষণ দি আছোঁ সময়ত তোমালোকে এই মোৰ যিখিনি কৰ্মৰ যিখিনি ফল ইয়াৰ ভাৱ ল'বানে নাপাৰ তোক ডাঙৰ কৰা সময়ত আমি যিখিনি কৰিছিলোঁ ভাল কৰিছোঁ বেয়া কৰিছিলোঁ সেইবিলাক ক'ব নালাগে নকওঁ তোক ডাঙৰ কৰা কৰ্ম আমাৰ আছিল আৰু বুঢ়া বয়সত তই ডাঙৰ কৰা কৰ্ম কৰোঁ তই যেনেকৈ আমাক পালন কৰ কোনটো দায়িত্ব তাৰ ওপৰত আমি দাবী যাব নোৱাৰোঁ যে কাৰণ ভাবি ল'ব নোৱাৰোঁ তুমি এতিয়া মোক মৰম কৰা তুমি কোৱা নালাগে তুমি ল'ব যোৱা মোৰ মায়ে ল'ব মায়েকৰ কাষত গ'ল মায়েকো সুধিলে মায়েকো সেই আমি উত্তৰ দিলে সৰুৰ পৰা তোৰ গাখীৰ খুৱাই তোক চাফা চাফ চিকুণ কৰি দি যত্ন আদৰ কৰি ডাঙৰ কৰি এতিয়া বৃদ্ধ বয়সত তই আমাক খুৱাব লাগে তই কেনেকৈ খুৱাব তই কোনো কথা কাৰণ প্ৰভুৰ ভাগিদাৰ মই নহয় তুমিও তাৰমানে যেনে মোক মৰম কৰা তুমি যোৱা নালাগে যোৱা তোমালোক মাক এটা মোক মৰম কৰিব মোৰ আছে নহয় আৰু ঘৈণীয়েকৰ কথা ক'লে ঘৈণীয়েকো যায় সুধিলে তুমি কি কৰিবা মায়েও নালাগে কি কৰে দেউতাৰ তুমি ল'বানে নাই ভাল তুমি মোৰ স্বামী তুমি মোক ধৰ্মসাক্ষী কৰি বিয়া পাতি আনিবা ভৰণ পোষণ তুমি কেনেকৈ কৰা তুমি কৰিবা তুমি আনি দিলেও মই ৰান্ধি দিলে দিব নোৱাৰোঁ তুমি কেনেকৈ আনিছা তাৰ বিনিময়ত তুমি কি ফল কৰা তাৰ ফলৰ ভাগিদাৰ মই কিয় শুনিয়ে গ'লো ল'ৰা এটা সুধিলে তহঁতে কি কৰিব বোপাহত ডাঙৰবিলাকেতো হাত ভাঙিয়ে দিলে দেউতা এতিয়া নাই আৰ্জি কৰিব পৰা হোৱা নাই তোমাৰ তুমি এতিয়া আমাক খুৱাব লাগে ডাঙৰ হ'লে আমি তোমাক কি কৰিম বেলেগ কথা তুমি এতিয়া আমাক খুৱাব লাগে কেনেকৈ খোৱা তোমাৰ কথা তুমি আমাক খুৱাওঁতে কি কৰিছা আমি এইটো নচাওঁ কথা ভাব নোৱাৰোঁ চাওকচোন আপোনাৰ কৰ্মফল আপুনিয়ে ভোগ কৰিব লাগিব কৰ্মতাহে মাত্ৰ পাপাৰ যিত ফল সবে খাই কৰ্তাহে মাত্ৰ মনতে যায় গতিকে আমি কি কৰিম এতিয়া ভাগৱতে আমাক সেইটোকে বুজাব যায় আছে সকলোটো নিজে পাম ভাল কৰিছোঁ ভাল বেয়া কৰিছোঁ বেয়া
তুমি ও কাপড় দেখে সহ্য হাত নিয়ে রুচিব, আমি কাপড় দেখো তুমি কি করে আছে কি করে থাকার নাই। গতিকে এইবিলাক বুঝাবৰ কাৰণে ভাগৱত শাস্ত্ৰই আমাক চেষ্টা কৰে, আমিহে বুজি পাওঁ কি নাপাওঁ আৰু উত্তম কি নাপাওঁ। সহ প্ৰকৃতিৰ সংগে সকল জীৱৰ বিপৰ্যয় বুদ্ধি কৰে দুই কদম কপটীৰ্থ ব্ৰত তথাপি নাহিকে শুদ্ধি ঈশ্বৰৰ কিয়নেকতে সকলে পাপ কবছে পৰম যাতনা নিকাৰ কতৰে অক্ষয়ামছে দেৱৰ দেৱতা পৰম ঈশ্বৰ কপতি তোমাহি দুখ তিনুকন ভৱক যাতনা কমৰে কৃষ্ণকে পাপিক দণ্ড কৰি পাপ পাঞ্চমে আকুয় জামিল যিটো মহাপাপ কৰি আছে শুনা পাপ। ভগৱন্তৰ নাকৰ নিশ্বাসত বাহিৰ হোৱা বেদ আৰু সেই বেদ হোৱা হৈছে ইয়াত ঈশ্বৰ কৃষ্ণৰ আজ্ঞাবাণী। আৰু সেই আজ্ঞাই আমাক কি কৈছে বুলি কৈছে যে জপ তপ যা যজ্ঞ এই সমস্ত দেখাই দিয়া বুলি কৈছে, আৰু সেই সমস্ত নকৰাৰ কাৰণে ইয়াক অজামিলক বিপৰীতে কৰ্ম কৰাৰ কাৰণে অজামিলক পাপী বুলি তেওঁলোকে শাস্তি দিব আছে বা শাস্তি দি আছিলে। কিন্তু সেই শাস্তিৰ সময়তে জগতক দেখি ভয় পাই যে অজামিলে নিজৰ প্ৰত্যেক নাৰায়ণক মাতিলে চিঞৰি চিঞৰি, সেইটোৱে যে নাৰায়ণৰ কীৰ্তন হ'ল আৰু মৃত্যুৰ সময়ত নাৰায়ণ নাম মুখেৰে অহোৱা কাৰণে যে এৰি অহা জীৱনত কৰা সমস্ত পাপ শুদ্ধ হ'ল প্ৰাণিত্ব হ'ল এই কথাখিনি কিন্তু জম্বুতে তেতিয়ালৈকে মৃত্যু হোৱা নাছিলে। গতিকে জম্বুতে ক'লে কি এনেকুৱা দেৱৰ দেৱতা পৰম ঈশ্বৰ তেওঁক ভকতি কৰিলে দুখ নাই কিন্তু কি অন্ধলোক তথাপি কৰিব নিবিচাৰে, সেইবিলাক দেখিয়ে আমাৰ ৰজাই আমাক আদেশ কৰে আৰু আমি আহি তেওঁলোকক শাস্তি প্ৰদান কৰোঁ। এতিয়া তোমালোকক এই অজামিলেনো কি কি পাপ কৰিছিলে সেই বিষয়ে অলপ ক'ব যাই আছোঁ। ছবিচন্দ্ৰত কোনো কথাখিনি আমাৰ নিজৰ প্ৰথমতে অজামিলৰ পূৰ্বজন্ম বৰ্ণন জয় অদামিল মহাপুণ্য কর্ম আসিলে পূর্বত ধর্ম মোহতি সমস্তে প্রাণী রহিত গুরু অগ্নিহতি করিলে কমে কবতি। দেখুন এইজন যে দীর্ঘ অজামিল যাক আমি শাস্তি হিচাপে তোমালোক আহি উপস্থিত হৈ আমাকে কপৰ্ণনা কৰিলা, তেওঁৰ বিষয়ে ক'ব যাই আছোঁ। তেওঁ পূৰ্বতে মহাপূৰ্ণ কৰ্ম কৰ্মী আছিলে, ধৰ্মমতী আছিলে, পূৰ্বত সমস্ত প্ৰাণীৰ হিতৰ কাৰণে তেওঁ কৰিছিলে কিছুমান কৰ্ম, গুৰু অগ্নি অতিথি এইবিলাকক তেওঁ খুবেই ভকতি কৰিছিলে। সর্বগুণে অলম্পিত পরম করুণা চিত্ত বিধ পিতৃ মাতৃত ভগবত প্রীতি পাত নাহি আর দিলে কহ দাসার বেদহাস্ত্র অবাদে পার্বত সমস্ত গুণরে গুণবন্ত চিত্ত পরম করুণারে ভরা বৃদ্ধ বাপেকৰ প্ৰতি একান্ত ভক্তি মৃত্যুকেৰ বুজিবৰ কাৰণে আন একো নাই সমস্ত শাস্ত্ৰৰ পাৰ্বত অত্যন্ত সদাচাৰী আছিল। কহ দিনে কদি ডকয় আমি পিতৃ বুলিলে কবাণী অদামিল
মদনপ্রাহে কামানলে হিত হে হইলাহি পুবিত
চেষ্টা ভোগ করেছে তেওঁ, তারপরা মন্ত্রক শিক্ষক ঘটাই অনার কারণে তেওঁ চেষ্টা নকরাকে থাকা নাছিলে, অনেক যত্ন করেছিল, যিখিনি বেদ মন্ত্র জানে সেই বেদ মন্ত্রেও চিত্তক ঘটাই আনিব চেষ্টা করেছিল, তথাপি কিন্তু চিত্তটি তেওঁর স্থির হওয়া নাছিল। মদনের গাহে এনেকাকে ধরলে কামনলে হৃদয় দান করব ধরলে যে অচেতন হে হব, এটা এনেকা একটা অবস্থা আজি উপস্থিত হল। তারপর করলে কি ধৈর্য ধরি ধরে ধ্যান, তথাপি নে দেখে আন বিশ্বামী নিজ ধর্ম এরি পাশে পিতৃবৃত্ত যত আছে হবে দিয়া বিশ্বাসিল। ধৈর্য ধরে তেমন ধ্যানত করেছিল, ধ্যান করে তার মন্ত্র আগলা আনছিল, কিন্তু কি হব তথাপি তোর মন্ত্রে ধ্যানত স্থির নহয়, ধ্যানত সেই যুবতীগুলি দেখি পাবে উপায় নাপায়। কি করলে নিজের ধর্ম কর্ম কি আসে, নিজের বাপেকর যে যুক্ত আসে সমস্তকে আনি সেই বিশ্বাসকে বুঝিয়ে দিনে দিনে বাড়ে অনুরাগ পিতৃ মাতৃয়া কি নিজ ভাই সমনীতি সবাকে এতিয়া বাপেকর বিত্তরে ভাইজা এই বিশ্বাসগী পাঠে অনুগুলি অভিলাষ পূরণের কারণে যদি প্রয়োজন সেইবিল আনি দিয়ে, আর বৃদ্ধ পিতৃ মাতৃ নিজ ভাড়া যে আসি সেই সমস্ত একদম পরিত্যাগ করে তাতে বাসস্থান হিসেবে থাকবি করি আমি ধন কবে দিয়া বিশ্বাসিল দিলে কত কহন করিলে কোন পাপ যে বদিজ হবাঞ্চিত। এতিয়া বাপেকর বৃত্ত কি থাকিব, এজন পূজারী বৃত্ত সেইবিল নয় এতিয়া নারি সুর করা আরম্ভ করি লাহে লাহে আর নামি যায় আছে গভীরপা সুবিধা সুর করি কিনা দাঁড় ডকায়তি করি যি আনে আনি সমস্ত দিনে সেই রমণীগুলিকে পালন পোষণ করে এইখানে করব যাতে কাকো কি দুঃখ দিয়া নাই, কি কি ধরনের পাপ করা নাই, এই সমস্তখানি করি নাম কি কেবল সেই রমণীগুলি পালন পোষণ দেবতা নিজ সমস্তকে পাহরি গেল। ৰাতি দুজ কমি চন্ন বিশ্বাৰ ভুজি নে অন্ন অপবিত্ৰ যেন মুদ্ৰম কিজে পাপ প্ৰতিনিত হন কৰিল প্ৰায় চিত্ত কৰো দণ্ড পাতৰ কি আছিল কোনো জাতি কি আছিল কৰ্ম কেনেকুৱা ধৰ্মৰ কেনেকুৱা সদা থাকিল কি এজন আছিলে সমস্তখিনি তেওঁৰ নাইকিয়া হ'ল একমাত্ৰ দুষ্টৰ সংগৰ কাৰণে। সেইকাৰণে সংগটো আমাৰ ওপৰত দেখা যাব লাগে যে সংগ আমি কাৰ পাওঁ, সেই সংগত অংকাজনে আমাক উপকাৰ কৰিবনে অপকাৰ কৰিব এইখিনি বস্তুটো আমি আমাৰ বিজেপিলৈ বিচাৰ দিলে বাছি লোৱাটো দৰকাৰ। আমি ৰঘুনাথ ৰঘুনাথ বেজবৰুৱাৰ এটা সাধন কৈছিলোঁ এই ঘুমৰাটো বৰুৱা সেই গুবরা গুবরাতে ঘুমরার নিচিনা এজন ভালোর সঙ্গ পাওয়ার কারণে গঙ্গা জমি পালে। কিন্তু এইবার আমি একটা কথা কম এজন একটা রাজসংঘ আর একটা কাউরি রাজসংঘ বলিলে পবিত্র বস্তু আর কাউরিটা আমার কারণে সবু সবর ইচ্ছা লোকের একটা লেতেরা বস্তু। এই রাজসংঘই একটা কাউরি দেখি কেনেকুৱা আৰু কাউৰী কেনেকুৱা যেনেকুৱা নহ'লেও বাটত দুইজনৰ লগ হ'ল, লগৰ দুজনে বন্ধুত্ব হ'ল, বন্ধুত্ব হৈ
বন্ধু পাতিলে সখী পাতিলে তোর নিমন্ত্রণ দিব লাগিব। সিহঁতে সকলে কাবলিক নিমন্ত্রণ দিলে যে আমার ঘর তুমি একবার যাই ইচ্ছা শুনে কি হই এখন দৌলভ প্রভাবি সোমাই আহিবা। নিমন্ত্রণটা কাউরি আহি কাউরির কারণে এটা রাধা অঙ্কয় কি কোয়ার দুর্গ আয়োজন করেছে যে উদুমর মৃণাল উদুমর মৃণাল কাউরি আহি মানে সখীয়কর ঘর রাধাঙ্ক সখিয়ে সখীয়কর ঘর আহতে ধুনিয়া পাইছে কোয়া লোয়া সেবা অবস্থা কৰিলে আর ঠিক যেটা করব লাগে রাধা অঙ্ক দিলে একদম উদুমর মৃণাল কাউরিয়ে চাই কি কিছু তুমি মরা দিব কথা তোমার ঘরে মানে খালো ধুনিয়াকে তুমি কালে আমার ঘর যাবা কি পারো তোমাকে আহিবা প্রত্যেকের নিমন্ত্রণ রক্ষা করব আরম্ভ কাউরিয়ে কি যোগাড় করেছে মরা জীব জন্তুর নারী ভুলিয়া দিয়ে মুখা যাব করে রাজ অঙ্ক রাখি রাজ অঙ্ক মিনাল খাওয়া দিব সেইবিল আরো খাব নাকি আহি বহিলে খাওয়া বস্তুখিনি আগুয়াই দিলে সন্মানের খাতির রাজ অঙ্কর ভূমি নহা শুনিবা কি কলে মোট পেটটা আজ খুব দেয়াকি অবস্থি মানে এইবিল না খাও কেতিয়াবা আনদিনে আহি খাম আজি নালাগে বাৰু আহি মই তোমাক দেখাটো কৰিলোঁ মই এতিয়া যাওঁ এই বুলি কৈ যাওঁ বুলি গুচি আহি গুচি আহি এটা বছর পড়ি এসব বহি লই তাতে অপচিন্তা করে আছে মানে তার বন্ধুত্ব তোমার বন্ধুত্ব মিল নাই নিমিলে মই তার বন্ধুত্ব করে দিব এই চিন্তা করে বহি আছে সেইবিল কাউরির মনে দুঃখ লাগিল সুখীর কারণে এইখানে সংগ্রহ করলোঁ এনে কষ্ট করি তেওঁ মূর্বকে গুচি গল কিয় বা পিছে পিছে কাউরি আহি দেখে তাতে অঙ্ক বছর করি কি করে আছে চিন্তা কৃষ্ণ হয়ে অসুখ বহি আছে কি হল তোমার কাউরি হলে কি হল না এবার তোমার কোনো হামলা ত্যাগ করে দেওয়া কোনো খবর লাগে দেখিনি আছে এটা বুঝি আছে সেই দুইজনে কথা কয় বহিতা পাতি এটা ভাদলোৱা বহু নিলগৰ পৰা খোজকাঢ়ি আহি ভাদলোৱা হৈ সেইটোপা বছৰ তলতে বহি বহুত কঠোৰ শ্ৰম ভাদৰত ভাদলাজনে লগন মাৰি তাতে এই গাৰ গামোচা হ'বলৈ শিক্ষা কৰিলৈ গছৰ ছাত্ৰে টোপনি মাৰিলে কিন্তু কি হ'ব এই গছৰ ফাটেৰে সূৰ্যৰ ৰশ্মি এটা আহি সেই বাটুৱা শুই থকা প্ৰতিজনৰ চকুৰে মুখে ৰতি পৰি আছে বৰ কষ্ট পাই আছে দেখি ৰাজৰ সকলো সহ্য কৰিব নোৱাৰি নিজৰ পাতি এখন মিলি ঢাকি দিলে চাটো নপৰা হ'ল চাটো নপৰা হ'ল আৰু এই বোলে সুখী কি কৰিছে পাতিখন কিয় মেলি দিয়ে আমার দেখিলে মারি দিয়ে সার কথা করে করো দিয়া কর্ম বেয়া লাগিছে দুঃখ লাগিছে মোট মানে সারটা দিই বার বার কোয়াতে নুহিলে নুহার সময় কাউরের সমস্যা করে বলে কি সেই দুই টাকা প্রতীক জন মুখতে দুই টাকা আমি উন্নয়ন করি মতে করি বলে বুঝি কর দুই টাকা জনে কিনা ঘাত করিলে তাই যাতে সরাই উত্তর দেখি তাদের দেখিলে রাজা অঙ্কয় পাতি সঙ্গে ঢুকেছে আর বেশি আপনার নাই তো কারণটা বলে বুঝি কর সে দুই টাকা তোমার কম উচিত তাই কয় মতে কোনো থাকে বলি গোটে মতে করলে এইগুলো তার পাথর মারি দিলে পাথর পাথর মারি করি কোনে করিলে কি করব দুষ্টর সংকট কেনেকুৱা হবে সাধু সংকট ঘোমরার দুর্গুলার সংকট আমি ভাল পাইছিলো কিন্তু এইবার রাজ সংকট কাউরির সংকট লওয়ার কারণে কাটি বান্ধিব লাগা গতিকে সংকটবিলাক বিচারতে আমি অলপমান নিজে ভাবারটো প্রয়োজন সেইকারণে কৈছে যে এই বিশ্বাস সংঘ পোৱাৰ কাৰণেহে আজি অজামিলৰ সেই পূৰ্বৰ সদাকৰ যেনে পাহৰি যায় এনেকুৱাকৈ দমনৰ অত্যাচাৰৰ ভাগি হ'ব লগা হ'ল কিন্তু আমি ভাগৱতে আমাক সেইখিনি নহওক যেনিবা তাৰ কাৰণে কিছুমান উপদেশ বাণী আমাক কৈ আছে পহৰামে তুমি হ'ব মহাদনে হেম কাম করা অযুগুত
কৃষ্ণ হরি